सबसे पहला स्वर्ग दी थका ईश्वर के धन्यवाद कोई आप देखा सबके ईश्वर लगा मोरम और सलाम जनाई दिए से सब्सक्राइबर सब खान किया मिखा लगा चैनल अंतन टूला आप हम चनागा में इस डिवोशनल से वेलकम कर दिए से अजला दिन जुले 8 अगस्त थर्सडे 2024 से और अजला टॉपिक तो हुए सब आरो बिशी पवित्र कथा मार्क चैप्टर 10 वर्स 48 कोई से तिते बिशी चेतावनी दिशे ताई के बोले छो হলিবি তাই কান্দিছে আৰু বেছি ল'ৰা ডেভিড লগা থাকিবি দায়া আমি ওপৰতে এমেন বাৰ্টিমিছ মন ভৰ্তা হোৱা নাই বাধা খান লগতে যোনটো খিলাফতে থাকিছে তাই লগা তাই নিৰাশা হোৱা নাই না হাৰিছে তাই লগা বিশ্বাসকে তাই ঠিক ফেচলা লৈছে কি তাই পাব দৃষ্টিকে উঠো দিনটি যেতিয়া ঈশ্বৰ যীশু আহিব ওচৰতে তাই লগা বিশ্বাস থাকিছে ডাঙৰ তাগত তাইকে আগবাঢ়িবলৈ এইটো বিশ্বাসহে আছে যি আনে চমৎকাৰ খানকে এইটো আছে প্ৰাৰ্থনাহে বিশ্বাস লগা যোনটো খোলে দৰ্জাকে স্বৰ্গ লগা এইটো নামুমকিন আছে খুচি কৰিবলৈ ঈশ্বৰকে নাথাকি কিনে বিশ্বাস যিশু কৈছে বিশ্বাসকে চেঞ্চুৰিয়ন লগা এনেকা সঁচাতে আমি কৈ আপুনি কি আমি পা নাই এনেকা ডাঙৰ বিশ্বাসকে ইজৰাইল দেৱী এইটো আমি খান মেথিউ চাপ্টাৰ 8 verse 10 তে পাই আপুনি কৈ শব্দ খানকে ঈশ্বৰ লগা বিশ্বাস পৰা কবি তেওঁ লগা প্ৰতিক্ৰিয়া খানকে ঈশ্বৰ যীশু কৈছে থাকিবি বিশ্বাস ঈশ্বৰতে কিন্তু সঁচাতে আমি কৈ আপুনি কে যোনবি কৈ এইটো পাহাৰকে হাতী যাবি আৰু ঢালি ল'বি হাগৰতে আৰু শংকা নকৰে হলিবি বিশ্বাস কৰে কি উঠো সামান খান হৈ যাব তাই থাকিব যি তাই কৈ ল'বি এইটো আমি খান মেথিউ চাপ্টাৰ 11 verses 22 and 23 তে পাই পবিত্ৰ কথা দেখুৱাই যি চামান খান আপুনি মাংগে যেতিয়া আপুনি প্ৰাৰ্থনা কৰি বিশ্বাস কৰিবি কি আপুনি পাইছে এইটো খানকে আপুনি থাকিব এইটো খানকে এইটো আমি খান মাৰ্ক চাপ্টাৰ 11 verse 24 তে পাই হয় বিশ্বাস ভাঙাব চব বাধা খানকে আৰু বনাব চব চমৎকাৰ খানকে আপুনি লগা জীৱনতে বিশ্বাস খান কেতিয়াবি বিশ্বাসী নাচাৰে যদি বি আপুনি লগা প্ৰাৰ্থনা লগা জবাব পা নাই তাই খান প্ৰাৰ্থনা কৰে কৰি থাকি বিশ্বাসতে কি ঈশ্বৰ পৰা দিব তাই খানকে যোন বিচাৰে তেওঁকে এইটো এনেকা বিশ্বাস লগতেহে কি এটা বিধৱা যাইছে অন্যায় ন্যায়াধীশ লগতে আৰু নিৰন্তৰ অনুৰোধ কৰিছে দয়া নিমিত্তে আৰু তাই থাকিছে দয়া তাই লগা ওপৰতে আৰু দিছে তাইকে ন্যায় আমি খান লগা ঈশ্বৰ অন্যায় নহয় হলিবি তেওঁ আছে মৰমীয়াল আৰু দয়ালু তেওঁ হিচাপে জবাব দিব যেতিয়া আমি খান প্ৰাৰ্থনা কৰি নিৰন্তৰ যেনেকা বাৰ্টিমিয়াছ কেনানাইট মাইকী কে বি নিৰন্তৰ অনুৰোধ কৰিছে ঈশ্বৰ যীশুকে ঈশ্বৰ খালি গৱাহী দিয়া নহয় তাই লগা হলিবি কৰিছে চমৎকাৰ আৰু চংগাই কৰিছে ইটো মাইকীকে তাই হিচাপে কৰিব আশ্চৰ্য চমৎকাৰ আপুনি লগা জীৱন টেবি আমি খান ইটোবি পঢ়ে একটা সাথী লাগা যোন মাংগে রুটি আধা রাতিতে যদি বি তাই মানা করিছে শুরুতে তাই পিছে দে মানিছে তাই সাথী লাগা কথাকে আর দিছে তাইকে রুটি যি তাই মাংগে থাকিছে বাচ্চখান ঈশ্বর লাগা ঈশ্বর হসাবি দিব কি আপুনি মাংগে আছে যেতিয়া আপুনি প্রার্থনা করে বিশ্বাসে হার নামানি কিনে আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হলি হিব্ৰুজ চাপ্টাৰ 10 verse 36 আছে কিন্তু আপুনি কি দৰকাৰ আছে ভুগিবলৈ কি পিছতে আপুনি কৰাতে ইচ্ছা ঈশ্বৰ লগা আপুনি পাব প্ৰতিজ্ঞাকে এমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰৰ কথা শুনি থকা আৰু মানি থকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিন আছে কৈ কিনে জনাই দি আছে থেংক ইউ